মণিপুৰত দুইখনত হাৰিলে, মিজোৰামত হাৰিলে, বেনাৰসত প্ৰধানমন্ত্ৰী যোৱাবাৰ ডিফাৰেঞ্চ আছিলে 3.5 লাখ, এইবাৰ 1.5 লাখলৈ আহিলে। ৰাহুল গান্ধী ডাঙৰীয়াই যিমান মাৰ্জিনত জিকিছে, মোদী ডাঙৰীয়াই তাতকৈ কম মাৰ্জিনত জিকিছে। এই কথাবিলাক উপলব্ধি কৰি বাচিবৰ কাৰণে এটাই উপায় আছে। মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক এটা পৰামৰ্শ দিছোঁ যে আপুনি যদি ক্ষমতাত থাকিবলৈ অকণমানো আশা আছে, যদি আপুনি বিদায় লৈ লৈছে বেলেগ কথা, আপুনি যি পাৰে অলপ চলপ কাম কৰিবলৈ চেষ্টা কৰক। আগতে নহয়, আচল কথাটো বুজিব, আগতে তেখেতে আমাক ভয় খুৱাইছিলে কি বুলি, অসমৰ মানুহক তাজমহল চিএম হ'ব। এতিয়া তেওঁ ভয় খুৱাব বিচাৰিছে ৰকিবুল চিএম হ'ব। আগতে তেওঁৰ যিটো মাৰ্কেটিং আছিলে চিএম, তেওঁ পাছত কোন হ'ব? এতিয়া তেওঁ ভাবিছে আজমলটো নাই, কিন্তু ৰকিবুলক যদি মই চিএম কৰি দিওঁ, কথাটো তেওঁৰ সেইটো শ্লোগান, কিন্তু ৰকিবুল হুছেইন ডাঙৰীয়াৰ যিটো বিজয়, সেইটো ধৰ্মনিৰপেক্ষতাৰ বিজয়। মুখ্যমন্ত্ৰীগৰাকীয়ে ইলেকশ্যনৰ ৰিজাল্টৰ পাছত এক মুহূৰ্তৰ কাৰণেও অনুশোচনা কৰা নাই। এই সময়ত তেখেতৰ প্ৰাথমিক কৰ্তব্য বুলিছিলে আহি থকা দিনকেইটাত কেনেকৈ নিবনুৱা সমস্যা সমাধান কৰিব পাৰি, কেনেকৈ উদ্যোগ খণ্ডটোত বিকাশ কৰিব পাৰি, কেনেকৈ চাহ খণ্ডটোত বিকশিত কৰিব পাৰি, কেনেকৈ খেতিয়কৰ উপাৰ্জন দুগুণ কৰিব পাৰি, সেইবিলাক কথা বাদ দি তীব্ৰ সাম্প্ৰদায়িক তেওঁৰ যিটো স্বভাৱগত চিন্তা চৰ্চা, এই কথাবিলাকত জোৰ দিয়াটো বিজেপি দলৰ কাৰণে নহয়, গোটেই ৰাজ্যখনৰ কাৰণে দুৰ্ভাগ্য, যিটো কাৰণে আজি দলৰ ভিতৰতে তেওঁৰ বিৰুদ্ধে মুকলি বিদ্ৰোহ। অসমত এজন মুখ্যমন্ত্ৰী 3 বছৰ হোৱা নাই, মুকলি বিদ্ৰোহ আৰম্ভ হৈছে মুখ্যমন্ত্ৰীজনৰ বিৰুদ্ধে, কেবিনেটৰ বিৰুদ্ধে। মই ভাবোঁ যে মুখ্যমন্ত্ৰীগৰাকীয়ে স্বভাৱ সলনি কৰি সামগ্ৰিক বিকাশৰ দিশটোক যদি গুৰুত্ব নিদিয়ে, আমাৰ কাৰণেতো ভাল, কংগ্ৰেছৰ কাৰণে ভাল, মুখ্যমন্ত্ৰী যিমানেই এইবিলাক বেবেৰী বাং কথা লাগি থাকিব, কংগ্ৰেছৰ কাৰণে ভাল, বেয়া আমাৰ অসমৰ কাৰণে, অসমৰ ক্ষতি হৈ আছে। আজি নাগালেণ্ডত হাৰি গ'ল বিজেপি, আপুনি মণিপুৰত দুইখনত হাৰিলে, মিজোৰামত হাৰিলে, বেনাৰসত প্ৰধানমন্ত্ৰী যোৱাবাৰ ডিফাৰেঞ্চ আছিলে 3.5 লাখ, এইবাৰ 1.5 লাখলৈ আহিলে, অযোধ্যাত হাৰিলে, আমেথিত স্মৃতি ইৰাণী ইমান বেয়াকৈ হাৰিলে, ৰাহুল গান্ধী ডাঙৰীয়াই যিমান মাৰ্জিনত জিকিছে, মোদী ডাঙৰীয়াই তাতকৈ কম মাৰ্জিনত জিকিছে। এই কথাবিলাক উপলব্ধি কৰি বাচিবৰ কাৰণে এটাই উপায় আছে, মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক এটা পৰামৰ্শ দিছোঁ যে আপুনি যদি ক্ষমতাত থাকিবলৈ অকণমানো আশা আছে, যদি আপুনি বিদায় লৈ লৈছে বেলেগ কথা, আপুনি যি পাৰে অলপ চলপ কাম কৰিবলৈ চেষ্টা কৰক। আপোনাৰ এই ধৰণৰ সাম্প্ৰদায়িক ৰাজনীতি অসমৰ মানুহে বুজি পায়। সংখ্যালঘু ৰাইজ নিৰাপত্তাহীনতাত ভুগিছিল, আশ্বস্ত নাছিলে বিজেপি আণ্ডাৰত, সেইকাৰণে গোটেই নৰ্থ ইষ্টত আজি বিজেপি শেষ হৈ আহিছে। আৰু আপোনালোকে লিখি ৰাখক, ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ 2024ৰ ভিতৰত আমি বনাই আছো, 2024ৰ ভিতৰত আমি ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ বনাই আছো, 2024ৰ ভিতৰত বনাই আছো। আগতে নহয়, আচল কথাটো বুজিব, আগতে তেখেতে আমাক ভয় খুৱাইছিলে কি বুলি, অসমৰ মানুহক তাজমহল চিএম হ'ব। এতিয়া তেওঁ ভয় খুৱাব বিচাৰিছে ৰকিবুল চিএম হ'ব। আগতে তেওঁৰ যিটো মাৰ্কেটিং আছিলে চিএম, তেওঁ পাছত কোন হ'ব? এতিয়া তেওঁ ভাবিছে আজমলটো নাই, কিন্তু ৰকিবুলক যদি মই চিএম কৰি দিওঁ, কথাটো তেওঁৰ সেইটো শ্লোগান, কিন্তু ৰকিবুল হুছেইন ডাঙৰীয়াৰ যিটো বিজয়, সেইটো ধৰ্মনিৰপেক্ষতাৰ বিজয়। আমাৰ যিটো সিদ্ধান্ত, সেই সিদ্ধান্তটোৰ প্ৰতি ৰাইজৰ সমৰ্থন, আৰু আমি গৌৰৱ গগৈ, পুৰুষ বৰলৈ ডাঙৰীয়া, ৰকিবুল হুছেইন ডাঙৰীয়াক লৈ সমানেই গৌৰৱান্বিত। চাওক, এইজনেই মুখ্যমন্ত্ৰী নহয় জানো? নগাঁৱত ভাষণ দিবলৈ গ'লে কয় আপোনালোকৰ ঈদ ভালে ভালে গ'লনে, আপোনালোকে ৰোজা ৰাখোঁতে কিবা দিগদাৰ হৈছেনে, আহক ৰাইজ বেৰিকেডটো ভাঙে, অ' পুলিচ, অ' পুলিচ বেৰিকেডটো ভাঙি দে, ৰাইজক আহিবলৈ দে, মোৰ লগত নাচক। নগাঁৱত তেওঁ মিয়াৰ লগত নাচাকে নাই জানো? ভোট নেপোৱাৰ লগে লগে খঙত টিঙি তোলা হৈ গৈছে, যোৰহাটত কাম নকৰোঁ বুলি কয়, যোৰহাটৰ পৰা MLA খেলিম বুলি কয়, কিন্তু আগত যোৰহাটত জন্ম বুলি কয়, এতিয়া কয় মই যোৰহাটত কাম নকৰোঁ। তেওঁ প্ৰত্যেক সম্পত্তি নহয় নহয় অসমৰ ৰাজভঁৰালটো,